প্ৰিয় বন্ধুৱে সদৌ অসম ভিত্তিত পৰম্পৰাগত অসমীয়া খাদ্যৰ এটি প্ৰতিযোগিতা আৰম্ভ কৰিছে। ময়ো সেইখিনি আপোনালোকৰ ওচৰত অকণমান শ্বেয়াৰ কৰিছোঁ। ব্যস্ত দেইছ পল্লৱী, এইখিনি সময় তুলিলে ভাল লাগে ন? অঁ, বিজি আৰু পুৰা ভাল লাগিব। গোটেইখিনি কৰি লৈছোঁ। অলপ সজোৱাখিনি কেপচাৰ কৰি লৈছোঁ। ৰ'ব, পিঠা হাই আমাৰ ৰীতা সিফালে গ'লগৈ হ'বলা। অনিতা সজোৱা পূৰা কামত লাগিছে। ইমান ধুনীয়া ধুনীয়া বস্তু আনিছে, দিছেনে? এয়া চাবলৈকে ভাল লাগে, সেইকাৰণে অহা হয় আচলতে। ইয়াত আমাৰখন চাই আহিলোঁ। ভিডিঅ' কৰিছে, ভিডিঅ' আহিম ৰ'বা। পলি হাই, বঢ়িয়া। আহিছা তুমি? দিয়া দিয়া, কৰা কৰা। আমি আমাৰ অনুষ্ঠানটো আৰম্ভ কৰিবলৈ ওলাইছোঁ। মই মাইক্ৰফোন আমাৰ সন্মানীয় আজিৰ অনুষ্ঠানৰ এংকৰক মই এতিয়া দিবলৈ ওলাইছোঁ। সংস্থাৰ কাৰণে একেবাৰে সম্ভৱ নহয়, আৰু স্বেচ্ছাসেৱী সংস্থাৰ সমানে সমানে আৰ্থিক বৰ্ধাকৰ নিজে এনেকুৱা এজনী মানুহ নহ'লে নহ'ব। কৰবাৰ কেনেবাকৈ হ'লেও নিজৰ লাষ্ট পইচাটোলৈকে দি হ'লেও কৰিম, মানে কৰিম ধৰণৰ মানুহ। সোনকালে আহিব লাগে অকণমান, কাৰণ মানুহ এইকেইটাই। মীনাক্ষী বাইদেউ ক'ত? কোনোবা ৰৈ গৈছে নেকি বাৰু? নাই ৰোৱা চাগে। মই নাম কোৱাৰ লগে লগে নমস্কাৰ দিলে। অস্মিতা স্কুলৰ টিচাৰ আমাৰ, ৰীমা বাইদেউ, বিপাশা বাইদেউ, ৰক্তিমা বাইদেউ, ক্ষীৰদা, মীনাক্ষী বাইদেউ, টিনাই কালি কৈছে, এটা ইণ্টাৰ্ণ হিচাপে আছে আমাৰ লগত। টিনাই কৈছে যে মই আকৌ ইয়াতে ইণ্টাৰ্ণশ্বিপ কৰিম, বেলেগ ক'তো নাযাওঁ। ইমান ভাল লাগিছে কাম কৰি। প্ৰকাশক সকলোৱে চিনিয়ে পায়। আৰু আমাৰ বিজয় নহ'লে মোৰ বহুত দিগদাৰ। পিলু দাদা ক'ত? পিলু দাদা গাড়ীত, সেইজন মূল মানুহ, চব চম্ভালি থাকে। বাকী সকলো আহিছে, আটাইলৈ ধন্যবাদ আৰু কৃতজ্ঞতা। পূৰবী বাইদেউক দেখিছোঁ, দীপাঞ্জলি বাইদেউক দেখিছোঁ, কবিতা বাইদেউক দেখিছোঁ। এই চব চিনাকি মানুহ, চব ঘৰৰ মানুহ। আই এম ৰিয়েলি গ্ৰেটফুল। সুকন্যা বা আচলতে এইটো টিমৰে মানুহ দেই, যদিও সুকন্যা বা ফটোখনত থাকিব লাগিব। আগলৈ আহক। আমি যদি আপোনালোকৰ দৰে বাচ্চাসকল যদি আগবাঢ়ি আহে, মই ভাবোঁ যে আমাৰ যিটো প্ৰসাৰ আৰু প্ৰচাৰ আমাৰ পৰম্পৰাগত খাদ্যসমূহৰ, সেইটো আৰু ভাল হ'ব। আমি তেখেতসকলক একেলগে সম্বৰ্ধনা জনাম, কিন্তু বাইদেউ কাইলৈ থাকিব নোৱাৰে। গতিকে আমি আজি আগতীয়াকৈ বাইদেউক সেই সম্বৰ্ধনাটো যাচিব বিচাৰিছোঁ। বাইদেৱে কাম কৰি যাওক, অসমীয়া পৰম্পৰাগত খাদ্যত এখন চিনাকি মুখ হৈ সদায় থাকক। বাৰ্তা দিব। মঞ্চৰ পৰাই মই বহুখিনি শিকিছোঁ। সদায় কৃতজ্ঞ অৰ্চনা বৰঠাকুৰৰ ওচৰত আৰু প্ৰয়াত ৰাজীৱ দাৰ ওচৰত বহুতখিনি শিকিছোঁ। আৰু মই যিহেতু নামনি অসমৰ জীয়ৰী, সেইকাৰণে মোৰ অকণমান মানে খুব ভাল লাগে যে আমি পৰম্পৰাগত খাদ্যক লৈ তাই যিটো আন্দোলন আৰম্ভ কৰিছে, আমি চবেই লগ লাগি তাইৰ লগত আগুৱাই যোৱাটোৱে মই কামনা কৰোঁ। কেতিয়াবা
কি হয় অভিজ্ঞতাৰ কাৰণে হওক বা আমি এটা যে কওঁ যে কপালত যি কি লিখা আছে আমি কোনেও গম নাপাওঁ হয়তো সৰুতেই ট্ৰেকটো চেঞ্জ হৈ গ'ল মই বাইদেউ দুগৰাকীৰ ওপৰত আছিলে মোৰ ওপৰত গতিকে মা আছিল মা বাইদেউ দুগৰাকী থকাৰ পিছত আমি পাকঘৰত মই আৰু ভণ্টি যাবলগীয়া নহ'লগৈ সেইকাৰণে শিকাও নহ'লগৈ কিন্তু কিজানি কষ্ট কৰাহেঁতেন চাগে বহুত বেছি ভালকৈ ৰান্ধিব পাৰিলোহেঁতেন আপোনালোকে লাভ কৰিব প্ৰজাপতি অসমীয়া গহনাৰ ফালৰ পৰা উপহাৰ কিন্তু প্ৰথমতে অকণমান মৰম যাচি লওঁ পল্লৱীক মই অনুৰোধ জনাইছোঁ অৰ্চনাক যাতে প্ৰিয় বন্ধুৰ তৰফৰ পৰা পল্লৱীক মৰম যাচে বাৰে বাৰে কওঁ পৃথিৱীখন সেউজ হৈ থাকিব লাগে আৰু আপোনালোকে সকলোৱে সেউজ হৈ থাকক তাকে আশা কৰিছোঁ বৰ ধুনীয়া প্লেণ্ট এইটো প্লেণ্টবিলাক এয়া প্ৰিয় বন্ধুৰ অসমীয়া পৰম্পৰাগত খাদ্য প্ৰতিযোগিতাখনৰ আন এগৰাকী বিচাৰক মিতালী কলিতা এয়া মিতালী কলিতা আৰু তাৰ পাছতে আমি মৰম যাচিব বিচাৰিছোঁ আৰু এগৰাকী বিচাৰক ফাৰ্জিনা জাহান ব্যক্তিগৰাকী হৈছে নাছৰিন চুলতানা হুছেইন এয়া ভোগালীত খাইছিলোঁহে অসমীয়া পৰম্পৰাগত খাদ্য প্ৰতিযোগিতাৰ প্ৰথম পুৰস্কাৰ লাভ কৰিছে নিৰামিষ কেটেগৰীত মফিদা ৰেহমান কপালে কলৰে আগলিব তাহে কপালে বিচাৰকৰ বিশেষ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে আমাৰ আস্না বাইদেউ আহি লওক অকণমানকৈ আহিছে ভাল লাগিছে নহয় আস্না বাইদেউ দিবহে আস্না বাইদেউ আৰু নীলাক্ষীয়ে দিব আৰু মই মিঠা কেটেগৰীৰ আজিৰ বিচাৰকৰ বিশেষ বঁটা লাভ কৰা প্ৰতিযোগীৰ নাম ঘোষণা কৰিবলৈ লৈছোঁ অনিতা শইকীয়া কলিতা বিচাৰকৰ বিশেষ বঁটা লাভ কৰিছে আৰু এগৰাকীয়ে বিচাৰকৰ বিশেষ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে ৰুমি ৰাণী শইকীয়া এয়া হাঁহি হাঁহি উঠিছে আৰু এই হাঁহি হাঁহি আগবাঢ়ি আহিছে বিচাৰকৰ বিশেষ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে মিঠা খাদ্যত ৰুমি ৰাণী শইকীয়া এয়া হৈছে ৰুমি ৰাণী শইকীয়া বিচাৰকৰ বিশেষ বঁটা লাভ কৰিবলৈ সক্ষম হৈছে ৰুমি ৰাণী শইকীয়া কি ৰান্ধিছিলে মই বনাইছিলোঁ যিটো ৰহিপা কয় কুঁহিয়াৰ গুড়েদি চাউল দি পেলাই সেইটো ক্ষীৰ আৰু কুঁহিয়াৰ ৰসত ক্ষীৰ বনায় কিন্তু আমাৰ আগৰ পৰা কয় সেইটো ৰহিপা হয় এয়া চাৰ্টিফিকেটখন লওক আন্তৰিক শুভকামনা এইখিনিতে ৰৈ দিয়ক তৃতীয় পুৰস্কাৰ মিঠা খাদ্যত লাভ কৰিবলৈ সক্ষম হৈছে ধৰিত্ৰী শইকীয়া সোঁৱৰণত সৰ্বশ্ৰেষ্ঠ প্ৰতিযোগী প্ৰিয় বন্ধু পৰম্পৰাগত খাদ্য প্ৰতিযোগিতাৰ বেষ্ট অফ দ্য বেষ্ট এৱাৰ্ডটো তেখেতসকলে আগবঢ়াইছে আৰু এই ঘোষণাটো কৰিবলৈ মোৰ আচলতে খুব ভাল লাগিছে মই ফাৰ্জিনা বাক অকণমান আগলৈ আহিবলৈ অনুৰোধ জনাইছোঁ আৰু মই অনুৰোধ জনাইছোঁ এইখিনি সময়ত অনামিকা আছে ৰশ্মিকো মই ওচৰত বিচাৰিছোঁ ৰশ্মি ৰেখা শৰ্মাকো মই ওচৰত বিচাৰিছোঁ ঘোষণা কৰোঁ দেই মই সুজিতাক বহুত বহুত ধন্যবাদ জনাইছোঁ সুজিতাও কাষত থাকক প্ৰিয় বন্ধুৰ কাৰণে আজি আৰু এখোজ আগলৈ যোৱাৰ দিন আমি যে সৰ্বশ্ৰেষ্ঠ প্ৰতিযোগীৰ এগৰাকী বাচিব পাৰিলোঁ আৰু সেইগৰাকী প্ৰতিযোগীৰ বিষয়ত মোৰ ধাৰণাত মই বিচাৰকসকলকো ধন্যবাদ আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ ফাৰ্জিনা বা আছে বাকী দুগৰাকী তললৈ গ'ল নেকি হয় সঁচাকৈ তেখেতৰ পৰা বহুত শিকিবলগীয়া আছে
বহুত শিকি আছোঁ, শিকি যাম। প্ৰিয় বন্ধু সমৃদ্ধ হৈছে তেখেতৰ জৰিয়তে। পাপন